আজির ভিডিওটো এটা ষ্টৰী সিস্টেমত হ'ব সেইবাবে আপোনালোক আগতে কৈ দিলোঁ ষ্টৰী সিস্টেমত হলে ভিডিওটো মই কৈ দিছোঁ মানে টাইমটো আৰু মানে সময়খিনি আৰু আজিৰ তাৰিখটো মই কৈ দিছোঁ আজি তাৰিখ হৈছে 11 এপ্ৰিল কাৰণ যেতিয়া ষ্টৰী সিস্টেমত যাব তো আজি 11 এপ্ৰিল আজিৰ ভিডিওটো যাই ঠিক নাই কালিলৈকে আৰু কণ্টিনিউ হ'ব পাৰে সেইবাবে কৈ দিছোঁ আৰু এতিয়া বৰ্তমান টাইম হৈছে 2:12 নে কিবা তেনেকৈ তো এতিয়া দুপৰীয়া টাইম হৈ আছে আৰু আজিৰ ভিডিওটো ষ্টৰী সিস্টেমত হ'ব সেইবাবে মই আপোনালোক আৰম্ভণিতে কৈ দিলোঁ আৰু এনেতো মই এই গোপ্ৰটো দি ভিডিঅ' বনাওঁ আৰু এতিয়া যিহেতুকে মানে ঘৰৰ ভিতৰতে আছোঁ তেতিয়াহ'লে গোপ্ৰটো নালাগে সেইবাবে এতিয়া গোপ্ৰটো দি মানে ভিডিঅ' নকৰোঁ মোবাইল দি কৰিম আৰু এচাগে এইটো ভ্লগে মই মোবাইলেৰে কৰিম আৰু এইটো ভ্লগ মই মোবাইলেৰে এইকাৰণে কৰিম মানে মই আগতে মোবাইলেৰে কৰিছোঁ ভ্লগ আৰু প্ৰায় নতুন ভিডিঅ' দিছোঁ আপোনালোকে চাব মোৰ আগৰ ভিডিঅ'বোৰ আৰু সেয়াই আৰু আৰু এতিয়া অকণমান লাজটো কমিছে আগতে বহুত লাজ আছিল ভিডিঅ' বনাওঁতে সেইটো এটা ডাঙৰ মানে মানে বুজিব পাৰিছে আৰু আপোনালোকে মোৰ মানে পজিটিভ মানে আহিছে এইটো মোৰ ভিডিঅ' বনত আৰু আপোনালোকে এনে মৰম দি যাব আৰু মই এনে ভিডিঅ'ৰ মাজত কেতিয়াও নকওঁ যে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক নকওঁ আৰু আজি ক'লোঁ যদি ইমানলৈকে কণ্টিনিউ কৰিছে তেতিয়াহ'লে এটা লাইক কৰি দিয়ক আৰু ভিডিঅ'টো কণ্টিনিউ কৰক আৰু যিহেতুকে এতিয়া দুপৰীয়াৰ টাইম তেতিয়াহ'লে ভাতটো খাই লওক তাৰপিছত আপোনালোকক লগ পাই আছোঁ নে কি কয় এতিয়ালৈকে আপোনালোকে দেখিলে অলপ ঘৰতে আৰু আজি যিহেতুকে ডেটটো কৈ দিছিলোঁ 11 এপ্ৰিল আৰু আজি ভিডিঅ'টো শেষ কৰিম দিয়ক মানে ভাবিছিলোঁ কি আজি শেষ নহ'ব মানে একো টপিক নাপাম কিন্তু তাৰ পিছত মই অলপ পিছত গম পালোঁ তাৰে ভাত চাত খাই শুই থকাৰ অলপ পিছত গম পালোঁ যে আমাৰ ইয়াতে মানে বিহু এখন কিবা আনুষ্ঠানিকভাৱে মেলা আছে কিবা কি মেলা কৰ্মশালা বিহু কৰ্মশালা নে কি কিবা তেনেকৈ কিবা আছে আৰু ই মোক কৈছিল আৰু এইফালে আছে চৰকাৰ আমি আৰু চাইকেল লৈছিলোঁ এখন মটৰ চাইকেল এতিয়া তালৈকে যাওঁ আপোনালোক তাৰ অকণমান দৃশ্য দেখাওক নে কি কয় আৰু এই তাতে হৈ আছে সেইখিনি মঞ্চলৈ আদৰি আনিবলৈ অনুৰোধ জনাইছোঁ তৰুণ ডেকা ছাৰক Thank you.
তো গাইস আহিলো আমি তারপরে এইটো মানে বিহু চাই আর এক দেখিছ না বিহু এই এই তাতে তুমি শিকিছ না মানে না এই তোমার আজি বিহু নাই নাই বুধবারে আছে বুধবারে আছে আর বুধবারে হবো হেৰি গৰু বিহু নেকি গৰু বিহু হবো না বুধবারে হবো গৰু বিহু আর এইও আছিল হয়তো গ্রুপত কিন্তু ইহঁতর আজি না মানে ভাগ ভাগ করে দিছে জাগে ন ভাগ ভাগ করে দিছে তাতে মানে ইমান ধুনিয়াকে বিহুখিনি হয়েছে অল্প আপনার দেখালো ক্যামেরা যদি মানে মোবাইলের ভিডিওটা করেছিল ক্যামেরাটা অল্প ব্যবহার পড়ে মানে গোপ্রোটা নিয়ে নাছিল আর আজির ভিডিওটা স্টার্ট করেছিল মোবাইলের আর আজির ভিডিওটা বনাম মোবাইলের বনাম বলে মানে আরম্ভণিতে কৈছিল আর সেইভাবে মোবাইলের বনালো যি নহক আর এটা অল্প ক্যামেরা কোয়ালিটি বেয়া বলে আপনার বেয়া নাপাব আর লাইক এটা করে যাব আগত করব দিছে যদি করা নাই তাহলে লাইক এটা করে দিও আর তাতে গিয়ে সবচেয়ে বেশি ভাল কাম হল মানে টিম এএসএফক লগ পালো টিম এএসএফৰ যদি কোন আপোনালোকে যদি জানিবলৈ ইচ্ছা আছে তেতিয়াহ'লে সিহঁতৰ মানে লিংক থাকিব ডেছক্ৰিপশ্যনত সিহঁতক যাব চাব আৰু সিহঁতৰ চেনেলটো যাব চাব এই আৰু বাকীখিনি আপোনালোকে কি কৰিব লাগে সিহঁতৰ ভিডিঅ' চালে আপোনালোকে গমেই পাব দি নেক্সট আজি হৈছে 12 এপ্ৰিল আৰু ভিডিঅ'টো বহুত উল্টা পুল্টা হ'ল আৰম্ভণিতে ক'লোঁ কি অলপ ষ্টৰী চিষ্টেমত বনাম ভিডিঅ'টো মানে মই এনেকৈ ভিডিঅ' বনাই পোৱা নাই যে মানে আজিৰ পৰা যায় কালি সেইবোৰ অলপ বেলেগ বেলেগ হ'ল আৰু আজি হৈছে 12 এপ্ৰিল আৰু বৰ্তমানে টাইম হৈ আছে 7টা বাজিছে টোপনিৰ পৰা উঠিছোঁ উঠি কিনে অলপ ভিডিঅ' মানে এণ্ডিংটো কৰিম বুলি ভাবিছোঁ যোৱাকালি বহুত ভালে লাগিল তাতে গৈ মানে বিহু চাই আৰু বিহু চাই ভিডিঅ'টো শেষ কৰিম বুলি ভাবিছিলোঁ কিন্তু বিহুটো ইমান ভালকৈ কৰিছিলোঁ ভিডিঅ' সিমান নেদেখালোঁ আৰু মানে মানে মোবাইলেৰে সিমান ভাল নালাগিল মানে সেইবাবে নকৰিলোঁ মানে ভিডিঅ'টো মানে জুম চুম কৰিলে ফাটি ফাটি যায় সেইবাবে সিমান নকৰোঁ এইটো মই বহুত ডাঙৰ এটা মূৰ্খামি কৰি দিলোঁ কেমেৰাটো নিনি কিনে মই ভবা নাছিলোঁ যে ইমান মানে মানে ইমান মানে মানে বুজিব পাৰিছে আৰু মোৰ মানে জিয়ল হ'ল আৰু হোৱা কথা হৈ গ'ল তো আপোনালোকক হেপি বিহু ইন এডভান্স আৰু কমেণ্টত লিখিব আপোনালোকেও হেপি বিহু মই আপোনালোক এডভান্স কৰিলোঁ আপোনালোকে যেতিয়া ভিডিঅ'টো চাই তেতিয়া মোক কমেণ্টত হেপি বিহু বুলি লাগিব এইটো কমেণ্ট এইটো ভিডিঅ'ৰ তলত কমেণ্টত হেপি বিহু বুলি মোক লাগিব তো এতিয়া আৰু মায়ে কি বনাই আছে সুধি ৰ'ব গেদি মাৰি অ' মাই কি বনাইছে আজি ৰাজমাহৰ ঘুগুনি অ'কে তো ৰুটি আৰু ৰাজমাহৰ ঘুগুনি বনাইছে এতিয়া সেইটো খাওঁ যদি অলপ পাৰোঁ দেখা দিওঁ যদি নোৱাৰোঁ তাৰ পিছত ভিডিঅ'টো শেষ কৰিম আপোনালোকক আৰু ইমান বোৰ নকৰোঁ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ আৰু একো নকওঁ যদি আপোনালোকৰ যদি কোনোবা নতুন কৰি আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইবাৰ বৰ্তমান বহুতে কম হৈ আছে তো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ বাই বাই